দেখাব বিচাৰিছে যে তেওঁ নিজকে মানে ভাবিছে যে মই এজন ভাল ৰাজনীতি, তেওঁ একচুৱেলি তেওঁ সস্তীয়া ৰাজনীতি কৰিছে, এই কথাটো স্পষ্ট হৈছে। আৰু দিল্লী আৰু দিছপুৰৰ তেওঁ এটা পুতলা হিচাপে নাচিছে। গতিকে অসমৰ ছটা জনগোষ্ঠীক যিহেতুকে তেওঁ জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত যি আমি অসম বন্ধ আহ্বান কৰিছিলোঁ, সেই অসম বন্ধক তেওঁ বিৰোধিতা কৰাৰ অধিকাৰ তেওঁৰ নাই। গতিকে এই কথা তেওঁক আমি সকীয়াই দিব বিচাৰিছোঁ, ভৱিষ্যতে এনেধৰণৰ মন্তব্যৰ পৰা বিৰত থাকক, অন্যথা তেওঁ নিশ্চয় ছয় জনগোষ্ঠীৰ তৰফৰ পৰা বিভিন্ন প্ৰত্যাহ্বানৰ সন্মুখীন হ'বৰ কাৰণে তেওঁ সাজু থাকক। ইয়াৰ লগতে আমি আজি যিহেতু সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ছয় জনগোষ্ঠী ঐক্যমঞ্চই যে আমি নাগৰিক সভা আহ্বান কৰিম প্ৰত্যেক জিলাত, আৰু জিলাসমূহত যিসকল বিশিষ্ট ব্যক্তি আছে, বুদ্ধিজীৱী আছে, সেইসকলক আমি মাতিম, আৰু তেখেতসকলৰ পৰা আমি অনাগত দিনত যাতে ছয় জনগোষ্ঠী ঐক্যমঞ্চই কেনেধৰণে আগবাঢ়ি যাব পাৰে সেই কথাখিনি তেখেতসকলৰ পৰা পৰামৰ্শ গ্ৰহণ কৰা হ'ব। আৰু লগতে ছয় জনগোষ্ঠীয় অধ্যুষিত অঞ্চলৰ যিসকল জনপ্ৰতিনিধি আছে সেইসকলক কিন্তু আমি শান্তিত থাকিবলৈ নিদিম। সেইসকলে কিন্তু যেতিয়া তেওঁলোকে সেই গাঁওখনলৈ যাব, বাগিচাখনলৈ যাব, সেই চৰ অঞ্চললৈ যাব, তেওঁলোকে ইয়াত তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব। ইয়াৰ প্ৰশ্নৰ উত্তৰ দিব লাগিব, কি কাৰণত তেওঁলোকে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰাৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছত তেওঁলোকে কৰিব নোৱাৰিলে, ইয়াৰ উত্তৰ কিন্তু আমাৰ আগত দিব লাগিব। অন্যথা তেওঁলোকে আমাৰ অঞ্চলবিলাকত আমি তেখেতসকলৰ বাধা, আমি তেওঁলোকক প্ৰৱেশ নিষিদ্ধ কৰিবৰ কাৰণে আমি সিদ্ধান্ত আজি লৈছোঁ। ইহঁতে তেখেতে কৈছে যে দিল্লীত বন্ধ কৰক আপোনালোকে, দিল্লী বন্ধ কৰাটো কেনেকুৱা গণতান্ত্ৰিক কথা? আৰু দ্বিতীয় কথা হ'ল কি যে তেখেতে অসম বন্ধৰ বিৰোধিতা কৰিছে, তেখেতে যেতিয়া বিজেপিৰ তেখেতে জিলাৰ বিষয়বাবে হৈ আছিলে সেই সময়ত কংগ্ৰেছ চৰকাৰ আছিলে, কংগ্ৰেছ চৰকাৰে মূল্যবৃদ্ধি ৰোধৰ ক্ষেত্ৰত তেখেতসকলে অসম বন্ধ দিছিলে, তেতিয়া মৃণাল শইকীয়া ডাঙৰীয়া ক'ত হৈ আছিল? আজি অসমত বিভিন্ন ধৰণৰ বন্ধ ইয়াৰ আগতেও হৈছে, সেই সময়ত কোনদিনা মৃণাল শইকীয়া ডাঙৰীয়া মাত মাতিছে? কোনোদিন মাত মতা নাই। কেৱল ছয় জনগোষ্ঠীয় এই মঞ্চখনকে তেখেতে কিয় টাৰ্গেট কৰি লৈছে? সেইকাৰণে আমি ভাবিবলৈ বাধ্য হৈছোঁ যে মৃণাল শইকীয়া ডাঙৰীয়া এই ছয় জনগোষ্ঠী আমি শত্ৰু বুলি আচলতে আমি অভিহিত কৰিছোঁ। এই ছটা জনগোষ্ঠীৰ তেখেতসকলে কোনো কাৰণতে তেওঁ মিত্ৰ হ'ব নোৱাৰে।